হাই গাইস, আপোনালোক সকলোলৈকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল এনকে মুম্বাই ব্লগছলৈ। এয়া চাব পাৰা হাৰি হাৰিকৈ বহি আছে, কাৰণ কেলৈ ইয়াতে চিফ গেষ্টক ৱেলকাম জনাবৰ কাৰণে ৰৈ আছে। ইয়াতে মিটিং পতা হৈছে যিহেতু স্মল ইণ্ডাষ্ট্ৰিজ ডেভেলপমেণ্ট বেংক অফ ইণ্ডিয়া SBI ক্ৰেডিট আউটৰিচ প্ৰগ্ৰাম ইন অৰুণাচল প্ৰদেশ, ইয়ানি ভাৰতীয় ক্ষুদ্ৰ উদ্যোগ উন্নয়ন বেংক SBI ক্ৰেডিট আউটৰিচ কাৰ্যসূচী অৰুণাচল প্ৰদেশত পতা হৈছে। যিহেতু ইয়াতে আপোনালোকে চাব পাৰা, যিহেতু ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব, মই কৈ আছোঁ ষ্টেপ ৱাইজত আৰু আপোনালোকে চাই থাকিব পাৰিব। ইয়াত চাব পাৰা অলৰেডি, ইয়াত চাব পাৰা ষ্টেপ ৱাইজত, যিহেতু আপোনালোকে নিজেই চাব পাৰিব ইয়াতে ষ্টেপ ৱাইজত, যিহেতু সকলো ট্ৰেডিশ্যনেল ড্ৰেছ ইয়াতে শ্ব' কৰা হৈছে। চাব পাৰা ওপৰত লিখা আছে অলৰেডি কোনটো কোনটো ষ্টেট ৱাইজত বা কোনটো কোনটো ৰাইজ, মতলব ডিষ্ট্ৰিক্ট ৱাইজত। আৰু চাব পাৰা আপোনালোকে আৰু আগলৈ চাই থাকিব, ইয়াতে সকলো ষ্টেট ৱাইজত যিহেতু ইয়াতে সকলো প্ৰদৰ্শনী দেখুওৱা হৈছে নিজৰ নিজৰ ট্ৰেডিশ্যনেল ড্ৰেছ। নচাব কোনটো জাতিৰ মই নাজানো বৰকৈ, আপোনালোকে নিজেই চাব পাৰিব, অবজাৰ্ভ কৰি ল'ব। ইয়াতে মিজোৰাম, ইয়াত ইয়াতে ছিকিম আছে, ইয়াত মণিপুৰ, ইয়াত নাগালেণ্ড আছে, ত্ৰিপুৰা আছে, মেঘালয়া। ই আপোনালোকে চাব পাৰা, ইয়াত একচুৱেলি শ্ব' প্ৰদৰ্শনী হয় যিহেতু চাব পাৰে। ইয়াত আছামৰো আছে, চাব পাৰা আমাৰ মিচিং জনগোষ্ঠীৰ ট্ৰেডিশ্যনেল ড্ৰেছ অলৰেডি দেখুৱাইছে, চাব পাৰা। আপোনালোকে কেনেকুৱা লাগিলে ভিডিঅ'টো নিশ্চয়কৈ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু যদি আপোনালোকে বন্ধুবৰ্গৰ হৈছে দেখুৱাব বিচাৰে নিশ্চয়কৈ সকলো ফ্ৰেণ্ডৰ মাজতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু মোৰ ইউটিউব চেনেলত যোন যোন অকলে নতুনকৈ ভিজিট কৰি আছে, আপোনালোকে মোৰ চেনেলটো যদি এনেকৈ অনাগত দিনবোৰত যদি ভিডিঅ' চাব বিচাৰা, নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলটো প্ৰেছ কৰি অলটো ছিলেক্ট কৰি ৰাখি দিব। অনাগত দিনবোৰত যেতিয়া মই নতুনকৈ ভিডিঅ' আপলোড কৰোঁ আপোনালোকে সকলোতকৈ আগতে চাব পৰাকৈ। আৰু আপোনালোকে যদি ফেচবুকত চাই আছা, নিশ্চয়কৈ ফেচবুক পেজত গৈ ফেচবুক প্ৰফাইলত গৈ মোৰ ইউটিউব লিংকটো দিয়া আছে ডিছক্ৰিপশ্যনত, নিশ্চয়কৈ তাৰ পৰা আপোনালোকে ক্লিক কৰি ইউটিউবৰ সকলো ভিডিঅ' আপোনালোকে চাব পাৰিব। ইয়াত চাব পৰা কি যে ধুনীয়াকৈ মিবুগা লুক হয়নে, ইয়াৰ মিচিং ট্ৰেডিশ্যনেল ড্ৰেছ আছে ইয়াতে।